প্ৰথমতে ৰঙালীবোৰ একদম হিয়া ভৰা উলগ জনালো দেই ৰাইজ লগতে মোৰ ফালৰ পৰা আপোনালোকলৈ শুভেচ্ছা থাকিল খুন্দুনাৰ টাং টাং শব্দটো শুনিলে কি মনত পৰে বাৰু আপোনালোকৰ বিহুত তিলপিঠা বনোৱা সময় চোৱা নহয় জানো তাকেই ভাবি আমিও তিলপিঠা বনাবলৈ প্ৰস্তুতি চলাইছোঁ মই কিন্তু কেতিয়াও পিঠা বনাই নাই পোৱা দেই ৰাইজ মই ছোৱালী হৈ আজিলৈকে পিঠা বনাই পোৱা নাই তুমিনো ক'ত আৰু এইবাৰ বিয়াৰ পিছত যিহেতু আমাৰ প্ৰথম বহাগ বিহু গতিকে এইবাৰ ৰৈ থকা নাই আৰু দুইটা লাগি গৈছোঁ লাগিলে পিঠা খাবলৈ ভাল হওক বেয়া হওক চেপটোও ভাল হওক বেয়া হওক চাবলৈ নাই আৰু ৰাইজ তিল পিঠা বনাবলৈ টান যেন লাগে দেখিলে এয়া প্ৰথমটো পিঠা কি যে বনিলে এইটো এই দিয়া মোক তোমাৰ নহ'ব আৰু মই কৰোঁ ৰাইজ দুইটা মিলি কাম কৰিও নোৱাৰিছো কি হ'ব আমাৰ যি হয় হ'ব আৰু খাই চাওঁচোন কেনেকুৱা লাগে বেয়া হোৱা নাই মায়েও টেষ্ট কৰি চালে মই হাৰ মানি গলো তুমিয়ে বনোৱা চ' ইমান ধুনীয়াকে হৈছে এতিয়া ৱাহ কি মজা তুমিচোন এক্সপাৰ্ট ওলালা পিঠা বনোৱাত এনে কৈ আছিলা নোৱাৰো বুলি ওলালা ইমান ধুনীয়া পিঠা বনাইছা টেষ্ট কৰা ৰাইচ বনাব পাৰিছে ন